হল লেসবিয়ানদের বাইক টার্জেন তো ইকন বাইক বহু দিনের পিছত মানে যেটা ব্রো বাইক যেটা কিনিছ কি ডেলিভারি গছিল না এতিয়া গাইস আপোনালোকে জানে নে এই ট্যাঙ্কিটো কি রাউন্ড হয় আর এটু গাইস কি খবর আপোনালোকৰ আশা কৰো ভালে আছে মোৰ ভালে আছে আৰু এতিয়া যাব ওলাইছোঁ এছ বি এণ্ডাৰ তাতে মানে চাইকেল ফেক্টৰীৰ ওচৰত তেখেতে ৰখি আছে তেখেতৰ লগত কিবা এটা কথা আছে তো তেখেতে মাতিলে তালৈকে তো এতিয়া তালৈকে যাওঁ যাই কিনে দেখাই আছোঁ তো কি কথা পাতোঁ কি লৈ যাম আজি ভাবিছোঁ মোৰ গ্লেমাৰখন ভাল কৰিলোঁ মানে এইখন ভাল কৰিলোঁ কিবা এটা বেয়া হৈছিল বাট এইখন আজি এতিয়া লৈ নাযাওঁ আজি লৈ যাম এইখন ৰাস্কিং তো বাইকখনৰ নাম দি দিছিলোঁ ৰাস্কিং তো ৰাস্কিঙক লৈ যাম এতিয়া তো পুৰা ৰেডি হৈ গৈছোঁ তেল ভৰাব লাগিব আৰু যাব লাগিব তেল আছে বাৰু যাব পৰাকৈ তো এইখিনি চাই লওঁ কি হয় তাৰপিছত আপোনালোকক দেখাইছোঁ চাই থাকোঁ গোটেই ভিডিঅ'টো অন কৰিলোঁ গাইজ এতিয়া মই ওলাই গ'লোঁ মানে যাওঁ এছ বি এণ্ডাক অকণমান লগ কৰি আহোঁ এছ বি এণ্ডাৰ লগত অকণমান কথা আছে তো কথা আছে অকণমান পাতি কিনে কি কথা আছে বাৰু এইটো আপোনালোকক পিছত কম আগতে যাই লওঁ তো এই গুণ্ডাটো এইটো ৰখি আছে ইয়াতে আৰু গাইজ এতিয়া লগৰ ল'ৰাজনক লগ ধৰিলোঁ লগ ধৰি অকণমান ওলাই মানে এতিয়া পাই গ'লোঁ লাল গণেশ তো লাল গণেশ পালোঁ এতিয়া ইয়াতে দেখোন পুলিচ চুলিচ কোনো নাই কোন পিনে কি সোমাই দিলে গাড়ী চাড়ী এক্সিডেণ্ট হৈ যাব লাগে চব তেতিয়া কিন্তু পুলিচ অলপ কৰি দিব আৰু গাইজ আপোনালোকে জানেনে এই টেংকিটো কিয় ৰাউণ্ড হয় আৰু এইটো হওক ইয়াৰ পানীৰ টেংকি হওক মানে তেলৰ যিবোৰ তেল লৈ এনে পেট্ৰল লৈ এনে ডিজেল লৈ এনে সেই বস্তুবোৰ কিয় এনেকুৱা ৰাউণ্ড থাকে আপোনালোকে গম পায়নে তো এইটো বস্তু এটাই যে আপোনাৰ মানে লজি মানে সেইটো হৈ যায় কাৰণ ইয়াতে যদি চাৰিকোণীয়া ৰখা যায় গাড়িখন গৈ থাকিলে যদি ক'ৰবাত ব্ৰেক মাৰে ইয়াত ক'ৰবাত যদি কিবা ঝটকা পাই যায় তো তেতিয়া কি হৈ যাব ভিতৰত স্পাৰ্ক হৈ কিনে জুই লাগি যোৱাৰ চান্স থাকে আৰু যেতিয়া এই বস্তুটো আৰু নহয় আৰু পানী গাড়ীত কি হয় তো পানী গাড়ীত আপোনাৰ ঝটকাত মানে বেছি প্ৰেছাৰ পাই কিনে এক্সিডেণ্ট হৈ যোৱাৰ চান্স থাকে এই দুটা আৰু এইটো বস্তু ৰাউণ্ড থাকিলে কি হয় যেতিয়া গাড়ীখন চলি থাকে ভিতৰত যিখিনি গেছ থাকে ইয়াত পানী ইয়াত তেল যিখিনি বস্তু থাকে সেই বস্তুটো এই বস্তুটোৰ লগত ঘূৰি থাকে এনেকৈ তো ঘূৰি থাকে কাৰণে বস্তুটো এইটো মানে টেংকিটো এনেকৈ বনাই ৰাখে নহ'লে এছ বি এণ্ডাৰ বাইক টাৰ্জেন তো এইখন বাইক কালাৰটো চেঞ্জ কৰিলে আৰু এতিয়া কুলেন পাইপ লগাব বুলি কিবাকিবি কৈছে তো এইখন বাইক লৈ এছ বি এণ্ডাই লোৱাৰ চাম লাইট মাৰিছিলে ফাইনেলি লগ পাই গ'লোঁ এছ বি এণ্ডাক আৰু হেল্ল' বহুত দিনৰ পিছত মানে যেতিয়া ব্ৰো বাইক যেতিয়া কিনিছোঁ মই কি ডেলিভাৰীত গৈছিলোঁ তো তেতিয়া একমাহ বেছিয়ে হ'ল চাগে আৰু বহুত দিন পিছত লগ পালোঁ অলপ কথা আছিল কথা পাতিলোঁ একদম একদম আৰু নেক্সট ৰাইড চাইড প্লেন কৰিলোঁ কিবা কিবা ডাঙৰ ৰাইড প্লেন কৰিলে একদম গ্ৰুপো লগ ধৰিম তো এইখিনিয়ে আছিল আজি ভিডিঅ' আৰু চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগতে একদম চেনেলটো চাই আছে যোনে চবে ছাবস্ক্ৰাইব কৰি দিব কাৰণ বহুত মেহনত কৰি আছে এইখিনি আছিল তো বাই বাই গাইজ চলো